নমস্কাৰ, মই এতিয়া সবকে চাই আছে দেৱাসী ভিডিঅ' দিছিলে বন্ধুসকল। আজি ভিডিঅ'টো কোনো পাগলামি তেনেকৈ মই ষ্টাৰ্টিং দিয়া নাই আৰু আশা কৰিছোঁ ভাল পাব লাগে, চাই থাকক, কণ্টিনিউ কৰি থাকক ব্লগটো। যদি ভাল নালাগে চাইকল ছাবস্ক্ৰাইব কৰি ঘণ্টা বজাই দিলে একদম নাপাই বচ্চল এই চুটকতে আজকাল ভিডিঅ'। আপোনালোকে আৰম্ভণিতে এটা কথা কওক, মোক মানে বহুতে গালিও দিছে, বহুতে ধৰক ছাপৰ্টো কৰিছে যে মই মানে মাজতে দুটামান ভিডিঅ' বহুত বেছি পাগলামি কৰিছিলোঁ, বহুত অভাৰ পাগলামি কৰিছিলোঁ। আচলতে আপোনালোকে সঁচা কথাটো কওক, প্লিজ সকলোৱে এটা এটা কমেণ্ট দিয়ক যে মই পাগলামি কৰিব লাগে নে নালাগে। যদি বেছিভাগ কমেণ্ট আহে নালাগে বুলি, তেতিয়া মই পাগলামি নকৰোঁ, আৰু যদি বেছিভাগ কমেণ্ট আহে পাগলামি কৰিব লাগে বুলি, তেনেহ'লে মই পাগলামি কৰিম। এতিয়া বেছি দেৰি নকৰিছোঁ চুলগতে আজকা ভিডিঅ'। এতিয়া যাম মই লেফ্ট টাৰ্ণিং মানে আমাৰ গহপুৰ ৰোডত যাম, লখিমপুৰ ৰোডত, আৰু তাৰপিছত মোৰ বাছ ষ্টেণ্ডত এটা কাম আছে। ফাৰ্ষ্ট মোৰ পাৰ্চেল এটা পঠাব লাগে নলবাৰীলৈ, মোবাইলৰ পাৰ্চেল। তাকে অলপ মানে কালি এছ টি চিত আহি কাজিয়াও লাগিছিল বাছ ষ্টেণ্ডত, অলপ মানে দাদাগিৰি কৰি কথা কৈ দিয়ে সিহঁতে লাগি গ'লো কাজিয়া কালি। তাৰপিছত আজি আকৌ যাওঁ, কি হয় নাজানো, যদি কাজিয়া হয় ভিডিঅ' বনাম। এছ টি চি পাইছোঁ আৰু, কিন্তু এইফালে মোৰ বেগ নাই দেখা পাইছে, এতিয়া মই ভিডিঅ' কৰিব চাগে নোৱাৰিম। বাছ ষ্টেণ্ডৰ পৰা ওলাই দিলোঁ আৰু আজি বাৰু ব্যৱহাৰ ঠিকেই আছে। আৰু মানে যোৱাকালি মানে হেৰি আছিলে, মই যোৱাকালি আহোঁতে আমাৰ ফটো দি দিছোঁ স্ক্ৰীণত চাওক, এইটো কাউণ্টাৰত যিজন মানুহ বহি আছে তেখেতে মেইন মানুহজন নহয়, কিন্তু দেই মেইন বৰ্তাজন নহয়, বৰ্তাজনৰ ব্যৱহাৰ ভাল, সেই মানুহজনৰ ব্যৱহাৰ অলপ বেয়া। তাৰপিছত মই দুটামান কথা ভালকৈ তাক বুজাই গ'লোঁ, আপোনালোকে চাওক দোকান বুলিকে মানুহ কেনেকৈ ব্যৱহাৰ কৰিব লাগে নেকি, ভালকৈ দুটামান কথা ক'লে। আজি সি মোক তেনেকৈ ব্যৱহাৰ কৰা নাই বাৰু, তাৰ চাগে লাগিছে কথাটো গাত, আৰু মানে কি মোক বয়সত কৈ দিছে কি ভাবিছে। মোৰ এটা কথা কওঁ দেই, আপোনালোককো কৈছোঁ যে সৰু বয়সত সৰু হ'ল বুলিয়ে মানুহ বা সৰু হ'ল বুলিয়ে ঠেলাৱালা বা ৰিক্সাৱালা কিবা হ'ল বুলিয়ে যে তাক বেয়া ব্যৱহাৰ কৰিব লাগে সেইটো কথা নহয়। এতিয়া মই বয়সত সৰু বা পাৰোঁ, কিন্তু মোৰতো অকণমান হ'লেও সন্মান এটা আছে কি, এতিয়া সৰু মই বয়স বয়সত সৰু বেলেগ হ'লেও মই বুলিয়ে নহয়, বেলেগক হ'লেও ব্যৱহাৰ ভাল কৰিব লাগে, সৰু পোৱালী হ'লেও বা সৰু ৰিক্সাৱালা ঠেলাৱালা হ'লেও। মই কথাটো বুজাই গৈছোঁ আপোনালোকক, আপুনি যিমানে জীৱনত আগবাঢ়ি নাযাওক, আপুনি সৰু মানুহক সদায় সন্মান কৰিব, তেতিয়াহে আপুনি সন্মান পাব। সেইটো বহুত ডাঙৰ কথা বন্ধুসকল। আৰু এতিয়া মই যাম লেফ্ট চাইডে বিশ্বনাথ চাৰিআলিৰ মছজিদৰ ওচৰত, মানে মোৰ দোকানত গৈ আছোঁ। তাৰপিছত আৰু কাম আছে, বিয়া খাবলৈ যাম আজি এটা, তাৰপিছত সব দেখুৱাই আছোঁ, চাই দিয়ক ব্লগটো কণ্টিনিউ কৰক। এতিয়া মই ডাইৰেক্ট দোকান গৈ আছোঁ। আৰু যদি দাদাজনে ভিডিঅ'টো চাই আছে, আপোনাকো কৈছোঁ দাদা, যদি ভিডিঅ'টো চাই আছে মানুহ সদায় ব্যৱহাৰ ভাল কৰিব। মানুহ বয়সত সৰু হ'ল বুলিয়ে বা কিবা ৰিক্সা চলাই বা ঠেলা চলাই বুলিয়ে যে মানুহ তাৰ ব্যৱহাৰ নাই সেইটো নহয়, সেইটো কথা। বয়সত সৰু হ'লেও কাম ডাঙৰ কৰিব পাৰে, সেইটো কথা জানি থ'ব। বা সৰু ৰিক্সাৱালা এটাও টকা পইচা বহুত থাকিব পাৰে, বা সি বেলেগ অন্যান্য তাৰ গুণো থাকিব পাৰে, তেনেকুৱা বহুত মানুহ আছে। কথাখিনি কোৱাৰ কাৰণে বেয়া নাপাব দাদা, যদি আপুনি ভিডিঅ'টো চাই আছে। আৰু আপোনালোকক ক'লোঁ কথাখিনি, ব'লক এতিয়া ডাইৰেক্ট দোকান যাওঁ, বেছি কথা নকওঁ। ব'লক বন্ধুসকল, আশা কৰিলোঁ ভাল পালে আপোনালোকে কথাখিনি, আৰু সকলোৱে যাতে এইকেইটা কথা গুৰুত্ব দিয়ে, যিমান সৰু মানুহ হ'লেও, আপুনি যিমান ডাঙৰ মানুহ হ'লেও সৰু মানুহক প্লিজ অপমান নকৰিব। বন্ধুসকল, আহি গ'লোঁ দোকানত, তাৰপিছত দোকানত আহি দেখিলোঁ আমাৰ দাদা দুজনে মোক, দাদাজনে ফোন কৰিছিলে, দাদাই মোক ভিডিঅ' চাই থাকে। এইফালে আছে আমাৰ বিশ্বনাথ টাইগাৰ, দাদাক বাৰু কেইবাবাৰো লগ পাইছোঁ আগতে, আৰু এইফালে এজন দাদা মোৰ ভিডিঅ' চাই থাকে। ভিডিঅ'বিলাক কেনেকুৱা লাগে? ভিডিঅ' একদম ধামাকা লাগে, একদম মানে চাই জছ উঠি যায়। কেতিয়াবা যদি কাৰোবাৰ মন বেয়া হৈ থাকে, মোৰ লগৰবিলাককো দেখাই থাকোঁ, একদম মানে পুৰা জছ উঠি যায় আৰু, মনটো মানে হাঁহি ওলাই যায়, মানে দুখত থাকিলেও মানুহ একদম ফূৰ্তি হৈ যায় আৰু, পুৰা তোমাৰ ভিডিঅ' চাই কিনে ধামাকা লাগে, একদম মজা লাগে। তোমাৰ ঘৰ গহপুৰ ন? অঁ, মোৰ ঘৰ গহপুৰত, মই বিশ্বনাথ চাৰিআলিতে থাকোঁ। হয় হয়, আৰু দাদাৰ চেনেলটো চাব, কি বুলি আছে, আৰবি ডেন্সাৰ ব্লগ, মই ডেচক্ৰিপশ্যনৰ লিংকটো দি দিম। আৰু এইফালে দাদাৰ আছে বিশ্বনাথ টাইগাৰ, একদম বিশ্বনাথ টাইগাৰ দে, আৰু একদম টাইগাৰৰ নিচিনা ভিডিঅ' বনাই ছাপোৰ্ট কৰিব লাগিব সকলোকে। দেৱাশিষকো কৰক, মানে ভাইটিকো কৰক, মোকো কৰক, আৰু এই ভাইটিজনকো কৰক, সকলোকে কৰক, কি মিলি জুলি আমি আগবাঢ়িব লাগিব, হয় নে নহয়? জয় অসম, জয় অসম। মই ডেস্ক্ৰিপশ্যনত দুইটা চেনেলৰ লিংক দি দিছোঁ, আপোনালোকে গৈ ছাবস্ক্ৰাইবটো কৰি দিয়ক। আৰু বনাবলৈ দোকানৰ পৰা ফাইনেলি ওলাই দিলোঁ, এতিয়া গৈ আছোঁ বিয়া খাবলৈ। আপোনালোকক কৈছিলোঁ যে বিয়া এখন আছে বুলি, আৰু নমতা বিয়া নহয় বাৰু, নমতা বিয়া নিচিনাই আছিলে, খাবলৈ যাম বুলি ভাবি আছিলোঁ, কিন্তু বিয়াখন আচলতে মাতি দিলে, এই কিশোৰৰ নিজৰ হয়, আৰু ডিজে বক্স মানে মোৰ পৰা ভাড়া নিলে, তেতিয়া মোকো মাতি থৈ গ'লে যাবা বুলি, আৰু ভালকৈ আৰু মোৰ ভিডিঅ' চাই দাদাজনে, তাৰপিছতকে এতিয়া ব'লক। আৰু বন্ধুসকল, বিয়া আহি পালে আপোনাক দেখুৱাইছিলোঁ, আৰু খাই আছোঁ এতিয়া, একদম পূৰা ধেৰ খানা দিছে, কোনটো খাওঁ কোনটো খাওঁ লাগিছে খাই আছোঁ, দেখুৱাইছোঁ বিয়া পৰা গৈ দেখুৱাইছোঁ, আৰু খানা খোৱা হৈ গ'ল, এতিয়া দৈ খাই আছোঁ, দৈ চেন্দি খাই থাকোঁ। আজৰি হৈ গ'লোঁ, এতিয়া নেক্সট মিঠাপান খাব লাগে, মিঠাপান, আৰু মানে মোৰ ডিজেটো ইয়াতে আছে, ডিজেকেইটা
সেইকেইটা লাইট অলপ অলপ জ্বলি আছে দেখা পাইছে নাগল চব এইফালে আচৰিত কেইখন কুকুৰ এটা পাই গ'লো আ ডগীয়া এইফালে কাম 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 ডগী কোনোবা এইফালে পাই গ'লো আমাৰ ফেমিলি মেম্বাৰ এইফালে ভাইটি দেখা পাইছে ভাইটি পূজাটো লগ পাইছিলোঁ ভাইটিয়ে মোৰ ভিডিঅ' চাই পেলাই কেনেকুৱা লাগে ভাইটি একদম একদম চাই দিবা তোমাৰ চেনেল আছে নেকি কি বুলি আছে কোৱা কোৱা চেনেল ভাইটি কি বুলি আছে অ'কে মই তোমাৰ চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে গৈ অকণমান মৰম দি দিব ইমান সৰু পোৱালি চাওক না কিছু কি কৰি আছা ছোৱালীজনী চাই আছা নেকি ছোৱালীজনী চাই আছা নেকি একদম বিয়াত এইফালে মজা মজা বহি আছে এফালেও আছে যেনি তেনি যেনি তেনি তেনি যেনি ন যেনি তেনি এফালে আপোনালোকে এফালেও চাব পাৰে এফালেও চাব পাৰে ইফালে চুকে ঢুকে এফালেও চাব পাৰে যেনি তেনি অনুকাল বিয়া খাবলৈ খাই বৈ আহিলোঁ এতিয়া আমি বিচাৰি ফুৰিছোঁ আমাৰ বসন্তীবিলাক ক'ত বা আছে আৰু ভালেই লাগিলে আৰু তাতো আমাৰ ফেমিলি মেম্বাৰ লগ পালোঁ এটা আৰু মানে য'তে যাওঁ একেবাৰে মিনিমাম এটা হ'লেও আমাৰ ফেমিলি মেম্বাৰ লগ পাওঁ ভাল লাগে বন্ধুসকল একেবাৰে আৰু আপোনালোকৰ মৰম চেনে ছাপৰ্ট আশীৰ্বাদৰ বাবে আমাৰ ফেমিলি মেম্বাৰ চবতে লগ পাওঁ আৰু এইফালে পেটলা লটকি আছে পেটলা এতিয়া মোৰ দোকানলৈকে যাব আৰু বন্ধুসকল বিয়া খাই আহি পেলাই ঘৰ পালোহি এতিয়া ৰাতি বহুত টাইম হ'ল কিন্তু মই ভিডিঅ'টো মানে তাত বনাবলৈ পাহৰি থাকিলোঁ আৰু তাৰপিছত এয়া এতিয়া ঘৰত চাওঁ চাওঁ খাই আছোঁ বন্ধুসকল আজি হৈছে নেক্সট ডে ৰাতি ভিডিঅ'টো সমাপ্ত কৰিছিলোঁ আপোনালোকক দেখুৱাইছিলোঁ শোৱাৰ আগে আগে আৰু এতিয়া আছে আমাৰ শ্বুটিঙৰ কাম অলপ মানে আমি এইটো এতিয়া আপোনালোকক নকওঁ এটা মানে চেনেল খুলিছোঁ ইউটিউব চেনেল এটা কিবা এটা ছাৰপ্ৰাইজ আছে আপোনালোকৰ কাৰণে মানে সেই আৰু ভাল ধামাকা চেনেল এটা খুলিছোঁ তাৰ শ্বুটিং আছে আজি আৰু আপোনালোকক দেখুৱাই আছোঁ চাই থাকক বলক বসন্তী লৈ বহুত দিন টাইগাৰখন চলোৱা নাই আৰু জলদি টাইগাৰৰ লগত ৰাইড আহিব আমি গোটেই অল আছাম ৰাইড মাৰিম আৰু আপোনালোক অসমৰ ক'ৰ ক'ৰ পৰা চাই ভিডিঅ' একদম কমেণ্টত জনাই দিয়কচোন আৰু মোৰ নাম্বাৰটো বহুতে খুজি থাকে মই বাৰু দি দিম নাম্বাৰ মোৰ ডেছক্ৰিপশ্যনত নাম্বাৰ দি দিছোঁ আপোনালোকে খালি কল নকৰিব প্লিজ মেছেজ কৰিব সকলোৱে মেছেজ চাম ধুনীয়াকৈ কথা পাতিম আৰু অসমৰ ক'ৰ ক'ৰ পৰা মোৰ ভিডিঅ' চাই আপোনালোকে কমেণ্ট কৰি জনাবলৈ একদম নাপাৰিব এতিয়া বলক বন্ধুসকল বৰ্তমান সময়ত মই ইউটিউবক লৈ বহুতখিনি প্লেনিং কৰি থৈছোঁ মানে অকল মই এই দেৱাশিষ ভিডিঅ' চেনেলটোৱে মানে ভাবি থোৱা নাই বহুতখিনি কিবাকিবি কথা ভাবি আছোঁ ইউটিউবক লৈ আৰু জলদি এইবিলাক আহিব মানে এইটো লাগে না অলপ মানি চানিও লাগে আৰু সেই আৰু চব ফালৰ পৰা পপুলাৰিটিটো লাগে ইউটিউবত মানে গোটেইখিনি আছে লাগি লাগি ভালকৈ লাগি আছোঁ যিমানটো পাৰোঁ একদম ধামাকা ধামাকা চেনেল মই কিছুমান ভাবি আছোঁ বহুত কথা বলক ঘৰৰ টাৰ্ণিঙৰ পৰা ওলাই দিলোঁ এতিয়া অলপ দেৰিকৈ পাম দ্বিতীয় বেজ তাৰপিছত আহি পালোঁ বিশ্বনাথ বৰবজাৰ এইফালে চাৰিকটা আছে এনকেডা আছে চব ফোনত বেজি দাদাহঁত আছে এতিয়া শ্বুটিঙৰ প্লেনিং কৰি আছোঁ কি হয় নাই আজি ব্লগ তোমাৰ ইমানতে বিদায় কৰি দিলোঁ যদি ভালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি ঘণ্টা বজাই দিবলৈ নাপাহৰিব আৰু জনাব কমেণ্ট কৰি যে পাগলানীটো লাগে নে নালাগে যিহেতু মানে কিছুমানে বেয়া পাইছে কিছুমানে ভালো পাইছে আৰু আজি লৈছোঁ বাই বাই জয় অসম দে আৰু বাই বাই